অসমৰ বিভিন্ন উৎসৱৰ ভিতৰত ৰাসোৎসৱ অন্যতম আৰু হৰতৰ স্নিগ্ধ জোনাকৰ তলত ৰাসোৎসৱৰ আয়োজন কৰিছে মঙ্গলদৈ সনাতন ধৰ্মসভাৰ সমিতিয়ে। মই উপস্থিত আছোঁ মঙ্গলদৈ সনাতন ধৰ্মসভাৰ প্ৰাংগণত আৰু তাৰে মই দৃশ্য দেখুৱাইছোঁ ৰাসৰ প্ৰস্তুতি কেনেধৰণে চলিছে মই তাকে দেখুৱাইছোঁ। এইবাৰ মঙ্গলদৈ ৰাস দুদিনীয়াকৈ আয়োজন কৰা হৈছে, পূৰ্বতে 11 দিনকৈ আয়োজন কৰা হৈছিল কোভিড প্ৰট'কলৰ বাবে। তেখেতসকলে এইবাৰ দুদিনীয়াকৈ আয়োজন কৰিছে, বিশেষ কোনো প্ৰস্তুতি নাই আৰু যিহেতু কোভিড চলি আছে সেইবাবে আয়োজকসকলে কিছু ছুটি কৰিছে দুদিনীয়াকৈ। মই ভিতৰলৈ যাম। ইতিমধ্যে মঙ্গলদৈ যিসকল মহিলা, এই মহিলাসকলে ৰাসৰ বাবে তেখেতসকলে আখৰা কৰিছে আৰু তাকেই মই দেখুৱাম, ৰূপমে দেখুৱাই যাব সুন্দৰ এক দৃশ্য। শৰতৰ স্নিগ্ধ জোনাকৰ তলত ৰাসোৎসৱ আৰু মহিলাসকলৰ যি ভাওনা তাৰে মই আখৰা মই দেখুৱাইছোঁ। আমি কথা পাতিম, কি ক'ব, কেনেকুৱা ধৰণৰ আয়োজন চলিছে যিহেতু মঙ্গলদৈত এইবাৰ প্ৰথম মহিলাসকলে ৰাস কৰিব ওলাইছে। হয়, নমস্কাৰ, সকলোকে নমস্কাৰ জনাইছোঁ, লগতে ৰাস উৎসৱৰ সকলোকে সেৱা জনাইছোঁ। আচলতে আমি মঙ্গলদৈ প্ৰথমবাৰৰ বাবে আমি এনেদৰে মহিলাই ৰাস কৰিবলৈ ওলাইছোঁ আৰু মই জনাত বা বহুজনে আমাক কৈছে যে আমিয়ে প্ৰথম বুলি। আমি এইটো এটা প্ৰয়াস কৰিছোঁ, চিন্তা কৰিছোঁ কিমান দূৰ আগুৱাই যাব পাৰোঁ, অকল ইয়াতে নহয় মঙ্গলদৈতে নহয়, বিভিন্ন ঠাইত আমি বিভিন্ন মঞ্চত আমি কৰিবলৈ প্ৰয়াস কৰিছোঁ। মহিলা আছে আমাৰ ইয়াতে মোটামুটি 25 গৰাকী মহিলা, আমাৰ এইখনত আমাৰ প্ৰায় 21 গৰাকী মহিলা আছে। মই দেখুৱাইছোঁ, ৰূপমে আকৌ দেখুৱাই যাব এক সুন্দৰ দৃশ্য আৰু মঙ্গলদৈ মহিলাসকলে তেখেতসকলে প্ৰয়াস কৰিছে, প্ৰথমবাৰ প্ৰয়াস কৰিছে ৰাস উৎসৱত ভাওনা কৰিবৰ বাবে। তাৰে যি আখৰা, সেই আখৰা আমি দেখুৱাইছোঁ আৰু কিছুদিন পিছতেই যিহেতু ৰাস উৎসৱ আহি আছে আৰু তাতেই তেখেতসকলে প্ৰদৰ্শন কৰিব।